নমস্কাৰ দৰ্শকসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ এই চেনেললৈ আৰু আজিৰ এই ভিডিঅ'লৈ আৰু আজিৰ এই ভিডিঅ'টো আপোনালোকৰ বাবে অতি এটা ভাল খবৰ লৈ আহিছোঁ এই ভিডিঅ'ত কাৰণ বড়োলেণ্ড ইউনিভাৰ্চিটিত যিসকলে পি জিৰ এপ্লাই কৰিছিল যিসকলে পি জিৰ এণ্ট্ৰেন্স দিছিল তেওঁলোকৰ বাবে অতি সুখবৰ আৰু অতি ভাল খবৰ কাৰণ বৰলেণ্ড ইউনিভাৰ্চিটি এখন অফিচিয়েল ন'টিছ জাৰি কৰিছে এয়া হ'ল সেই অফিচিয়েল ন'টিছখন আৰু ইয়াত কি কৈছে মই আপোনালোকক কৈ আছোঁ ইয়াৰ মূল কথাখিনি কৈ আছোঁ ছ' ইয়াৰ মূল কথাখিনি হ'ল বড়লেন ইউনিভার্সিটিয়ে তেওঁলোকৰ যেটো পিজি এন্ট্ৰেন্সৰ বেছিস সিলেকচন কৰিছিল আৰু এডমিশন লৈছিল হেই এডমিশন লোৱাৰ পিছত তেওঁলোকে এটা ভাল ডিসিশন লৈছে এটা বহুত বঢ়িয়া ডিসিশন লৈছে এনেকুৱা ডিসিশন যে এবাৰ কোভিড 19 পেনডেমিক সিচুয়েচনৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে তেওঁলোকৰ প্ৰত্যেকটো ডিপাৰ্টমেন্টতে কেইটামান কৈ সিট ইনক্রিজ কৰিছে অৰ্থাৎ বঢ়াই দিছে আৰু যাৰ বাবে তেওঁলোকে আকৌ আকৌ হেই এন্ট্ৰেন্স দিয়া লৰা সোৱালি বা এণ্ট্ৰেন্সত অৱতীৰ্ণ হোৱা ল'ৰা ল'ৰা ছোৱালীকেইটাক আকৌ এটা চাঞ্চ দিছে আৰু তেওঁলোকে আকৌ ফৰ্ম চাবমিট কৰিব পাৰিব কিন্তু এইবাৰ অনলাইন নহয় হয়তো অফলাইন ছাবমিট কৰিব লাগিব কি কৰিব লাগিব মই কৈ আছোঁ তেওঁলোকে আকৌ ফৰ্ম এটা লৈ আহি ফিল আপ কৰি জমা দি আহিলে তেওঁলোকে আকৌ এডমিশ্যন পোৱাৰ চাঞ্চ আছে চ' কি কি কৰিব লাগিব মই ডিটেইলছত কৈ আহিছোঁ কৈ আছোঁ দিছ ইজ ফৰ জেনেৰেল ইনফৰমেচন টু অল কনচাৰ্ণ ডেট দ্য বড়োলেণ্ড ইউনিভাৰ্চিটি বাই কনচিডাৰিং ক'ভিড নাইণ্টিন পেণ্ডেমিক ছিটুৱেশ্যন

প্ৰত্যেকটো ডিপাৰ্টমেণ্টতে কি কৰিছে কেইটামানকৈ চিট ইনক্ৰিজ কৰিছে বঢ়াই দিছে আৰু যাৰ বাবে দিয়াৰ ফৰ ষ্টুডেণ্ট হু হেভ অলৰেডি এপ্লাইড এন এপিআাৰ্ড ইন এণ্ট্ৰেন্স টেষ্ট আৰু যাৰ বাবে যিসকলে অলৰেডি এণ্ট্ৰেন্স টেষ্টত এ পি আৰ কৰিছে আৰু এপ্লাই কৰিছিল আৰু এনট্ৰেন্স টেষ্টতো এ পি আৰ কৰিছে এন এলচ' ছাবমিটেড ৰিকুৱেষ্ট লেটাৰ ইন দ্য ইউনিভাৰ্চিটি মে' আৰু ইউনিভাৰ্চিটিত এখন ৰিট ৰিকুৱেষ্ট লেটাৰ পঠাব লাগে সেই ৰিকুৱেষ্ট লেটাৰো পঠোৱাইছিল যিসকলে হয়তো এডমিশ্যন পোৱা নাই তেওঁলোকে ৰিকুৱেষ্ট লেটাৰ পঠাব লাগে চ' এই ৰিকুৱেষ্ট লেটাৰো পঠাইছে তেওঁলোকে কি কৰিব পাৰে মে' এপ্লাই ফৰ এডমিশ্যন বাই কালেক্টিং এপ্লিকেশ্যন ফ্ৰম দ্য বড়োলেণ্ড ইউনিভাৰ্চিটি তেওঁলোকে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ পৰা এখন এপ্লিকেশ্যন ফৰ্ম লৈ তাত জমা দিব পাৰে কোনদিনৰ আগত অন অৰ বিফৰ থাৰ্ড নৱেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান ডিউৰিং অফিচ ৱাৰ অৰ্থাৎ কালিলৈকেহে ডেট আছে কালিয়ে লাস্ট ডেট আর কালিল আপনারা ফর্ম কালেক্ট করে জমা দিব লাগিব দ্য সেলেকশন অফ কেন্ডিডেটস ফর এডমিশন উইল বি পিওরলি অন দ্য বেসিস অফ মেট এন্ড নো ই্টুডেন্টস উইল উইথ এরিয়ার সাবজেক্টস এন্ড উইদাউট অনার্স উইল বি কনসিডার্ড ফর এডমিশন আর এডমিশন হব পিয়োরলি মেরিট বেসিস হব যার কোনো এরিয়ার সাবজেক্ট নাই মানে বেক থাকা সাবজেক্ট নাই আর কোনো ধরনের মানে জেনর কেটাৰীৰ ছাত্ৰ নহয় যিসকলে অনাৰ্ছ লৈছিল তেওঁলোককহে দিয়া হ'ব উইদাউট অনাৰ্ছ তেওঁলোকক এডমিশ্যন দিয়া নহ'ব অৰ্থাৎ জেনেৰেল মানে ৰেগুলাৰ কোৰ্চ কৰি থাকে ৰেগুলাৰ ৰেগুলাৰ বি এ পাছ কৰা বা ৰেগুলাৰ বি এচ চি পাছ কৰা ছাত্ৰ ছাত্ৰীক এই এডমিশ্যনৰ অন্তৰ্ভুক্ত নকৰিব তেওঁলোকে চ' তিনিটা কথা এটা হ'ল এপ্লাই কৰিব লাগিব তাৰপিছত এণ্ট্ৰেন্স দিব লাগিব যিসকলে এণ্ট্ৰেন্স দিছে এপেয়াৰ্ড হৈছিল তেওঁলোকে আকৌ ৰিকুৱেষ্ট লেটাৰ এখন ইউনিভাৰ্চিটিত পঠাব লাগে যিসকলে পঠাইছিল তেওঁলোকৰ বাবে এই খবৰটো তেওঁলোকে এই এপ্লিকেশ্যন ফৰ্মটো বড়োলেণ্ড ইউনিভাৰ্চিটিৰ পৰা কালি লৈ জমা দিলে হয়তোবা মেৰিট বেচিছত যদি আকৌ আপোনালোকে ওপৰত থাকে তেনেহ'লে নিশ্চয়কৈ এডমিশ্যন পাব ছ' এটা অতি সুখবৰ যিসকলে বডলেণ্ড ইউনিভাৰ্চিটিত এডমিশ্যন ল'ব বিচাৰিছিল কিন্তু পোৱা নাছিল হয়নে নহয় চ' তেওঁলোকৰ বাবে অতি সুখবৰ ছ' এই ন'টিছখন বড়োলেণ্ড ইউনিভাৰ্চিটিৰ অফিচিয়েল প'ৰ্টেলত আপোনালোকে গ'লে গম পাব আৰু মোৰ ডিছক্ৰিপশ্যনটো লিংক দিয়া থাকিব আপোনালোকে বৰদেণ্ড ইউনিভাৰ্চিটিৰ অফিচিয়েল প'ৰ্টেলত গ'লে গম পাব এয়া চাওক অফিচিয়েল প'ৰ্টেল ইয়াত বঢ়িয়াকৈ প্ৰথমত লিখি দিয়া আছে আমি ভিউৱল ভিউৱলত মাৰিলে আপোনালোকে গম পাব ভিউৱলত যোৱাৰ পিছত আপোনালোকে জেনেৰেল ন'টিছত ক্লিক কৰিব আৰু ইয়াত চাওক দুই এঘাৰ দুহেজাৰ একৈছ চনে ন'টিছ দিয়া ন'টিছ ফৰ এডমিশ্যন ফৰ এনকুৱাৰী চিষ্ট চিটছ চ' সেইখন ন'টিছত আপোনালোকে ক্লিক কৰিলে আপোনালোকৰ সেই ন'টিছখন পাই যাব ছয়াই আছিল আজি এই ভিডিঅ'ৰ মূল বিষয় আপোনালোকে যিসকলে ইচ্ছুক পি জিত এডমিশ্যন ল'বলৈ যিসকলে এণ্ট্ৰেন্স দিছিল কিন্তু পোৱা নাছিল তেওঁলোকে ইচ্ছা কৰিলে এতিয়াও টাইম আছে তেওঁলোকে ফৰ্মখন লৈ জমা দিলে আকৌ এটা চান্স আছে পাব পাৰে এডমিশ্যনটো ছয়াই আছিল আজিৰে ভিডিঅ'ৰ মূল বিষয় চ' ধন্যবাদ দৰ্শকসকল আজি এই ভিডিঅ'টো চোৱাৰ বাবে